নমস্কাৰ বন্ধুসকল আজি আকৌ এটা নতুন আপডেট আনিছোঁ মই এতিয়া এতিয়াই পাইছোঁ মই পি ডি এফটো পি ডি এফটো প্ৰায় লগালগ মই ভিডিঅ' এটা বনাই মই আপলোড কৰিয়ে দিছোঁ যাতে সকলোৱে আপডেটটো পাওক সেইদিনাখনি এখন ন'টিছ দিছিলে সেইখন ন'টিছত মানে তেইছ তাৰিখ আছিলে তেইছ মাৰ্চ আছিলে ৰিটাৰ্ণ টেষ্ট ডেট মাৰ্চৰ কিন্তু বহুতে এখন ফেক ফেক বুলি ক'লে আৰু ময়ো এতিয়া ভাবিলোঁ যে সেইখন ফেকেই হয় কাৰণ তাত কোনো তেনেকৈ ডিটেইলছ দিয়া নাছিলে কিন্তু এতিয়া মই এখন যিখন দেখাইছোঁ তোমালোকক সেইখন ফটো চাই লোৱা তোমালোকে নিজে ইয়াত ধুনীয়াকৈ লিখা আছে পঁচিছ বাৰ দুহেজাৰ চৌব্বিছ ডিচেম্বৰত যি হয় ইয়াত তোমালোকৰ ষোল্লশ পঞ্চল্লিছটা পচ ইউ বি তেইছশ তেইছটা পচ এবি ইয়াত সম্পূৰ্ণ ট'টেলিটেইলছ ডিটেইলছ দিয়া আছে পূৰা মানে এডভাৰটাইজ যেনেকৈ দিয়াত লিখা থাকে তেনেকৈয়ে লিখা আছে তোমালোকে চাই ল'ব পাৰা ইয়াত চব মানে এ পি আৰ আছে তাৰপিছত বৰ্ডমেন চবৰে আছে গোটেইখিনি তাৰপিছত তলৰ লাইনটো চোৱা তোমালোকে ইয়াত ইয়াত তোমালোকৰ ভেকেঞ্চিখিনি মানে গোটেই স্পষ্টভাৱে দিয়া আছে কেতিয়া কেতিয়া এডভাৰ্টাইজমেণ্ট ওলাইছিলে কিমান পষ্ট আছে কি কথা মানে সম্পূৰ্ণভাৱে চোৱা এখন তোমালোকৰ অফিচ অফ দ্য চেয়াৰমেন ষ্টেট লেভেল ধুনীয়া গোটেইখিনি লিখা আছে একো ইয়াত হেৰি লিখা লগা নাই ফেক লিখীয়া লগা নাই সম্পূৰ্ণ ডিটেইলছ দিয়া আছে ইয়াত কোনো ভুলো নাই তোমালোকে লাগিলে চেক কৰি চাব পাৰা আপডেটটো এইটোৱেই হয় যে তোমালোকৰ মানে ৰিটাৰ্ণ টেষ্ট ডেট অফিচিয়েলি মানে অফিচিয়েলি মানে কি আৰু এছ এল পি এ বিটোতো বৰ্তমান নাই কিন্তু এইখন ক'ত পালে কেনেকৈ পালে নাজানো এতিয়া ওলাই আহিছে হয়তো এখন ডিপাৰ্টমেণ্টেতো লিক হ'ব পাৰে সেইটো উপায় নাজানো কিন্তু তোমালোকৰ মানে ভাবি লোৱা যে সেই আগৰখন ফেক আছিলে আৰু এইখনে হয়তো এতিয়া মানে হেৰিটো হ'ব আৰু কনফাৰ্ম হ'ব যে এইটো ডেটতে হ'ব বুলি ভাবিছোঁ মই কাৰণ ভালকৈ তোমালোকে পঢ়িছোঁ আৰু বস্তুটো পঢ়ি চালে গম পাবা ই চিষ্টেমত আছে গোটেই ডিটেইলছখিনি পঢ়িলে মানে এনেকুৱা লাগে যে সঁচা নেকি এইখন তেনেকুৱা লিখা লাগে এতিয়া মই নেক্সট ফটোখন দেখাই দিছোঁ নেক্সট ফটোখনত তোমালোকৰ ইণ্টাৰভিউ তোমালোকৰ কেতিয়া ৰিটাৰ্ণ টেষ্ট ডেট হ'ব আৰু কেতিয়া তোমালোকৰ ফিজিকেল কাটআপ মাৰিব সেইটো এটা মই ওলাই আছে ৰ'বা দেখাই আছোঁ হৈছে এইডোখৰ হৈছে মেইনডোখৰ যোনডোখৰ মানে আমাক ইম্পৰ্টেণ্ট আছিলে ইয়াত ট'টেলী লিখা আছে চোৱা ধুনীয়াকৈ দুই তিনি দুহেজাৰ পঁচিছ মানে তিনি টু মাৰ্চ আৰু দুই তাৰিখ টু মাৰ্চৰ দুই তাৰিখ এইদিনা এক্সাম হ'ব পৰীক্ষা হ'ব ইয়াত ধুনীয়াকৈ লিখা আছে তোমালোকে সম্পূৰ্ণভাৱে পঢ়ি চোৱা আৰু ইয়াৰ পাছত আৰু এখন ফটো আছে সেই ফটোখনতো দিয়া আছে যে তোমালোকৰ কেতিয়া ফিজিকেল কাট অফ মাৰিব তাতো সম্পূৰ্ণভাৱে ধুনীয়াকৈ লিখা আছে কিন্তু তোমালোকৰ এই ডেটটো ইম্পৰ্টেণ্ট হয় যদি সঁচা হয় বহুত ভাল কথা কাৰণ এনেওতো মাৰ্চতে হ'ব যিমান যি হ'লেও তোমালোকে সেইটোতো চিয়'ৰ ভাবিয়ে লোৱা কিন্তু এইটো ডেটটো কিন্তু এটা মানে সঁচা সঁচা লাগিছে দুই তাৰিখ মাৰ্চৰ দুই তাৰিখ কাৰণ আগৰখনত তেইছ আছিলে এইবাৰ কিন্তু এইখন আগুৱালে বহুত এতিয়া কি হয় আৰু আৰু কেণ্ডিডেট এই তোমালোকৰ হেৰিটো এডমিট কাৰ্ডখন তোমালোকে এপ্লিকেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থ দি দিলে পাৰিবা খালি এতিয়া কিমান দূৰ সঁচা কিমান দূৰ মিছা নাজানো আৰু পাঁচশডোখৰ দেখাই আছোঁ পাঁচশডোখৰ চাই লোৱা এইটোতো আৰু ইম্পৰ্টেণ্ট তোমালোকৰ কাৰণে এইখন আছে চোৱা মেইনখন ইয়াত তোমালোকৰ এই লাষ্টত তোমালোকৰ যোনটো অলপ ডাঠ ডাঠ আখৰে লিখা আছে সেইটো চোৱা পি এইচ ডি পি ইচ টি ডাইৰে ডিষ্ট্ৰিক্ট ৱাইজ কেটেগৰী ৱাইজ কাট অফ ডিক্লেয়াৰ দিন আঠ এক দুহেজাৰ পঁচিছ মানে জানুৱাৰী আঠ তাৰিখে তোমালোকৰ ইয়াত ধুনীয়াকৈ পাবা তোমালোকে ডিষ্ট্ৰিক্ট ৱাইজ পাবা সেইটো কাৰণে একদম মানে গুড নিউজ তোমালোকৰ কাৰণে যে ডিষ্ট্ৰিক্ট ৱাইজ তোমালোকক দিব কাৰণ বহুতে কনফিউজ হৈ আছিলে আৰু ফিজিকেল কালতো বিচাৰিয়ে আছিলে চবেই যে লাগে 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 কিন্তু এতিয়া চোৱা তোমালোকৰ সময় আহি গ'ল টেনশ্যন নাই বিণ্টাষ্ট থাকা এতিয়া একদম মানে ভাল তোমালোকক খবৰটো দি দিছোঁ তোমালোকে একদম এইটো ভাবি লোৱা যে এইটো সঁচা আৰু কাৰণ চবেতো ফিজিকেল কাটপো বিচাৰিছিলে যিমান যি হ'লেও ঠিক আছে ইয়াতে আজি সমাপ্ত কৰিছোঁ ভাল লাগিলে চেনেলটো লাইক কৰি দিবা আৰু ছাবস্ক্ৰাইব কৰি দিবা আৰু আগলৈ শ্বেয়াৰ কৰি দিবা যাতে সকলোৱে কওক ঠিক আছে ধন্যবাদ